মান্তি হল আমাৰ বাবা আহি সমাজত বহি কিন্তু আকৌ এটা কথা আমাৰ আই পাৰ্বতী যে আমাৰ আই পাৰ্বতী এতিয়ালৈকে সমাজৰ মাজলৈ ওলাই আহে আজি আমাৰ আই পাৰ্বতীৰ বিয়া যিহেতু আমাৰ আই পাৰ্বতী চাগে সৌন্দৰ্য চৰ্চা কৰি আছে এতিয়া আমি কি কৰোঁ আমাৰ আই পাৰ্বতী ওলাই আহালৈকে আমি এবাৰ আমাৰ বাবাক জোকাই চাওঁ নেকি কি কয় বাৰু ৰাইজ জোকাম নে আমাৰ বাবাক জোকাম নে নজোকাম আমাৰ বাবাক অ' বাবা অলপমান জোকাতে বেয়া আছে নাপাওঁ
আমাৰ বাবাক জুকোৱা কাৰণে মুখখন এপাচিমান কৰি বহি আছে তাত অ' ভাই বেয়া নেপাবা ধেমালি কৰিছোঁ আমাৰ বাবাক বেয়া পাইছা নেকি বাৰু আমাৰ বাবা ধেমালিহে কৰিছোঁ কিন্তু আকৌ আমাৰ আই পাৰ্বতী এতিয়ালৈকে ওলাই আহিবলৈ হোৱাই নাই অ' বাবা তোমাৰ গোসাঁনীয়ে ওলাই আহিব হোৱাই নাই কি বা কৰি আছে হয় অ' গোসাঁনী ক'ত আছানো বাৰু তুমি অ' আজি আমাৰ আই গোসাঁনী বিয়া নহয় জানো আমাৰ আই গোসাঁনী বিয়া যিহেতু অলপমানতো সৌন্দৰ্য চৰ্চা কৰিব হয়নে নহয় বাৰু সৌন্দৰ্য চৰ্চা কৰি আছে চাগে মই গৈ এবাৰ চাই আহিব লাগিব হয়নে নহয় ৰাইজ চাবগৈ লাগিবনে মই গৈ বাপৰে বাপ এই আমাৰ আই পাৰ্বতীজনী অ' আই আমাৰ আই পাৰ্বতীজনী কি কৰিছে জানে বাৰু আইনাখন লৈছে এনেকৈ কৰিছে এনেকৈ আছে নিজকে মানে বাৰে বাৰে চায়ে আছে আইনাখন চাবই যিহেতু আজি আমাৰ গোসাঁনীয়ে বিয়া হয়নে নহয় বাৰু ইমান আৰু সৌন্দৰ্য চৰ্চা কৰিব নালাগে দিয়া বাবাই আনিব তোমাক বাবাই তোমাক আগতে চায়ে থৈছে আকৌ আমাৰ আই পাৰ্বতীয়ে সৌন্দৰ্য চৰ্চা কৰিয়ে আছে
এতিয়া আমাৰ গোসাঁনীটো সমাজৰ মাজলৈ ওলাই দিব লাগিব হয়নে নহয় বাৰু আমাৰ বাবা মাতিব লাগিবনে লাগিবনে নালাগে আমাৰ বাবা মাতিবলৈ লাগিব ন বাবা মাতি দিলেহে আমি আই পাৰ্বতী উলিয়াই দিব পাৰোঁ বাবা আপুনি আই পাৰ্বতী মাতিলেহে বোলে সমাজলৈ উলিয়াই দিব আপুনি মাতিব লাগিব ওলাই অহা যায় গ'লে শুনিছেনে বাৰু ৰাইজ ৰাইজে শুনা নাই আপুনিতো কি কৰি মাতি আছে ভালকে মাতক আকৌ আমাৰ আই পাৰ্বতীক যিহেতু বিয়া দিবলৈ মৰমত মাতক নহয় আমাৰ গোসাঁনীয়ে ভয় খাই পলাব পাৰ্বতীয়ে ওলাই অহা যায় গ'লে শুনিছেনে বাৰু ৰাইজ মৰমত লাগিব মৰমত বাবা মৰমত মাতক গোসাঁনী যজ্ঞনী ওলাই আহা ৰৈ আছো তোমাৰ বাবে এতিয়াও হোৱা নাই হ'ল আৰু অকল জুইতে লাগিব অলপ মৰমত মাতক আকৌ আপোনাৰ মাত শুনি নহ'লে আমাৰ আই পাৰ্বতী হোমৰ যজ্ঞৰ পৰা পলাব বুজিছে মোৰ গোসাঁনী ওলাই অহা যজ্ঞলৈ মই ৰৈ আছো একদম এতিয়া ধুনীয়া হৈছে আকৌ এবাৰ বাবা আকৌ এবাৰ মাতক তেনেকৈ আকৌ এবাৰ ফুৰিব আমাৰ ৰাইজে মোৰ গোসাঁনী ওলাই অহা যজ্ঞলৈ মই ৰৈ আছো এতিয়া আমাৰ পাৰ্বতী উলিয়াই দিব পাৰিম